মানে যোৱা 10 মাহত এটা অৰ্ডাৰ এটা ওলাইছিলে যে গোটেইখিনি ফ্ৰিজিং কৰা হ'ল, এটা এইটো বন্ধ কৰা হ'ল প্ৰমোশ্যন এপইণ্টমেণ্ট। কিন্তু তাৰপিছত আকৌ এখন চৰকাৰে ওলাই দিলে যে আমাৰ যিখিনি আগৰ এডভাৰ্টাইজ দিয়া আছে মাৰ্চৰ আগত, আমি ডিচেম্বৰতে দিছিলোঁ, এডভাৰ্টাইজখিনি ইণ্টাৰভিউ পাতিব পাৰিব আৰু নিযুক্তি দিব পাৰিব চৰকাৰী অনুমতি। আচলতে ছাৰ সেইদিনা এইটো আছিলে, তেওঁক মই চাপৰ্ট দিছিলোঁ। কিন্তু গাঁওভৰা দি এটা চক্ৰান্তমূলক কৰমেই এইটো মই ডিৰেক্টলি এনেকৈ ক'ব নোখোজোঁ চক্ৰান্ত উপায় কেনেকৈ কৰিছে, কিন্তু মোৰ বিৰুদ্ধে যে কিবা এটা চলি আছে এইটো মই জানো। ছচিয়েল মিডিয়াৰ বিভিন্ন জনে বিভিন্ন কথা কৈছে, মোৰ বেয়াও লাগিছে, যিহেতু অনুষ্ঠানটোৰ স্বাৰ্থৰ খাতিৰত মই চব কথা প্ৰকাশ কৰিবও নোৱাৰোঁ। কিন্তু তদন্ত গোটেই কথা ওলাই পৰিব, তেতিয়া নিশ্চয় যিয়ে দোষীয়ে শাস্তি পাব। এই ক্ষেত্ৰত তদন্তৰ কাৰণে এতিয়া আমাৰ মোৰ ওপৰতে থাকে আমাৰ গভৰ্ণিং বডিখন। প্ৰথমতে মই গভৰ্ণিং বডি দিছোঁ, এখন লিখিতভাৱে দিছোঁ মই, এইটো তদন্ত হ'ব লাগে কি হয়তো হ'ল, এনেকৈ কিয় ভুল এটা ওলাই গ'ল দিছোঁ মই। মোৰ ভুল নাই, কিন্তু কথাটো কিয় ওলাই গ'ল মোৰ বিৰুদ্ধে। আৰু সেই সংক্ৰান্তত আমি ৰিজাল্টটো ঘোষণা কৰিছিলোঁ 23 তাৰিখে গভৰ্ণিং বডিৰ মিটিঙত সন্ধিয়া, আৰু 24 তাৰিখে আমি সেই গোটেই ডকুমেণ্টবিলাক লৈ পেলাই মই নিজে গুৱাহাটীৰ ডিৰেক্টৰ অফিচলৈ গৈছিলোঁ ৰিচিভ কৰিলে। আৰু তাৰপিছতে 26 তাৰিখে আমাৰ ৱেবছাইটত এটা ৰিজাল্ট ওলাইছিলে, সেই ৰিজাল্টটোত মোৰ ছিগনেচাৰ আৰু তাৰিখটো তাতে লিখা আছিলে, আৰু সেই কথাটো বাহিৰতো চৰ্চা হৈ আছে। আমিও বিভ্ৰান্তিত পৰিছিলোঁ, কাৰণ মই ইতিমধ্যে আমাৰ সেইদিনাখনৰ আমাৰ কলেজৰ দায়িত্বত আছিল উপাধ্যক্ষ ডক্টৰ প্ৰভাত শৰ্মা। 26 তাৰিখে মই কলেজত নাই, সেইদিনাখন মই গুৱাহাটীত ছুটীত আছিলোঁ, গুৱাহাটীৰ অফিচৰ কামত গৈছিলোঁ। আৰু মই তেতিয়া ফোন কৰি আমাৰ উপাধ্যক্ষ আৰু আমাৰ যিজন টেকনিকেল পাৰ্চন থাকে তেওঁক কৈছিলোঁ যে আপোনালোকে ৱেবছাইটটোত আমাৰ ৰিজাল্টটো আপলোড কৰি দিয়ক শুদ্ধভাৱে। তাৰপিছত সন্ধিয়াহে মই ৱেবছাইটটো চাইছোঁ, ঠিকে আছে, তাতে ছিগনেচাৰটো মোৰ আছে, তাৰিখ চাই নাই। কিন্তু ইয়াৰ মাজতে এটা কপি ওলাই গ'ল বাহিৰত, ছ'চিয়েল মিডিয়াতো বহুত চৰ্চা হৈছে, বিভ্ৰান্তিকৰ মানুহৰ বিভিন্নজনে মন্তব্য দিছে যে ৰিজাল্টটোৰ যিটো চহী আছে মোৰ তাত শত পাৰি লিখা আছে। 22 তাৰিখে পৰীক্ষা হৈ গৈছে আমাৰ, 23 তাৰিখে ৰিজাল্ট, 24 তাৰিখে শত তাৰিখে কেনেকৈ হ'ল, সেইটো লৈ মানুহৰ বিভ্ৰান্তি হৈছে, মোৰো বিভ্ৰান্তি হ'ল, আনটোতো মোৰেই, কিন্তু কথাখিনি কেনেকৈ সেইটো হ'ল সেই লৈ মই চাইছে যোৱাকালিলৈকে মই সেইকাৰণে কলেজৰ বিহাৰটোৰ স্বাৰ্থৰ খাতিৰত আৰু আমাৰ কৰ্মচাৰীয়ে কেতিয়াবা ভুল কৰিব পাৰে, মই ক্ষমা বিচাৰিছোঁ সকলোৰে ওচৰত। কিন্তু কালি যোৱাকালি মই তদন্ত এটা কৰিলোঁ, তদন্ত কৰি গম পালোঁ যে এই ছিগনেচাৰটো আচলতে মোৰ লাইভ ছিগনেচাৰ নহয়, সেইটো টোটেলি স্কেন কৰি পেলাই তাত সোমাই দিয়া হৈছে, কোনোবা এইটো জাল কৰিছে আৰু তাত সোমাই দি পেলাই এই ৰিজাল্ট শ্বীটটো বাহিৰ কৰিছে। কাৰণ আপোনালোকে চাব পাৰে এইটো এইটো হৈছে এইটো যিটো ওলাইছে এইটো স্কেন কৰা ছিগনেচাৰ, এইটো ফৰেনচিকে নিলে গম পাই যাব যে এইটো স্কেনে হৈছে আৰু মোৰ লাইভ ছিগনেচাৰটো এইটো, এইটো মোৰ লাইভ ছিগনেচাৰ। গতিকে দুটা বহুত ডিফাৰেঞ্চ আছে, যদি কোনোবাই কেছ কৰে তেতিয়া এইটো ফৰেনচিকলৈ যাব পাৰে, ফৰেনচিকত গ'লেও মই মানে মানি ল'ম। ব্যৱস্থা গ্ৰহণ কৰিছে নেকি ইতিমধ্যে? মই কালি কথাটো গম পাই লগে লগে আমাৰ যিটো আমাৰ গভৰ্ণিং বডিৰ প্ৰেচিডেণ্ট থাকে তেখেতক মই লিখিতভাৱে জনাইছোঁ, ইয়াতে তদন্ত কৰিব লাগে, আপুনি আদেশ দিব লাগে। আৰু ইতিমধ্যে যিজন ব্যক্তি আমাৰ এই টেকনিকেল কাৰ্যৰ লগত জড়িত হৈ থাকে ছ'চিয়েল মিডিয়াত, তেওঁক মই চৌকছ নটিছ দিছোঁ, যদি কি বেছ তেওঁ কাৰণ দৰ্শা জনাই দিব কি কাৰণত এইটো হ'ল, কি কাৰণত ভুলটো হ'ল, তেওঁৰ হ'ল, যদি তেওঁৰ যদি হৈছে তেওঁৰ উচিত তদন্তৰে তেওঁৰ এটা শাস্তিমূলক ব্যৱস্থা হ'ব নিশ্চিত। আৰু এই কথাটো যদি কিবা কাৰণত তেওঁ নকৰে, যদি বাহিৰৰ মানুহ কৰিছে ভাইৰেল, তেতিয়া মইতো আমি পুলিচ কেছ এটা দিব লাগিব। একাংশই দাবী কৰিছে যে সম্পূৰ্ণ ভুল ধাৰণা, কাৰণ চৰকাৰে যিটো নীতি নিৰ্দেশনা আমাৰ অসম চৰকাৰৰ, আমি সেইমতে গাইডলাইন মতে ফলো কৰিছোঁ, আমাৰ 3জনীয়া ছিলেকশ্যন কমিটি এখন থাকে, সেইমতে আমি কৰিছোঁ। আৰু আমি ছ'চিয়েল মিডিয়াত দেখিবলৈ পাইছোঁ যে যিবিলাক আবেদনকাৰী আছিলে তেখেতসকলে এটা অভিযোগ আনিছে যে বাপুজী কলেজৰ যিটো নিযুক্তি প্ৰক্ৰিয়া তাত দুৰ্নীতি হৈছে। এই বিষয়ে আমি আচলতে কিছু কথা খবৰ যেতিয়া ল'লোঁ বিভিন্ন মহলত, তেতিয়া আমি এটা কথা অৱগত হৈছোঁ যে বাপুজী মহাবিদ্যালয়ত যিটো ৰিজাল্ট শ্বীট ওলালে তাৰ পৰৱৰ্তী আগতে মানে এটা পৰীক্ষা ৰিজাল্ট দিয়া বুলি এটা প্ৰচাৰ চলি আছিলে। কিন্তু আমি জানিব পাৰিছোঁ যে যিটো তাত ছিগনেচাৰ আছিলে বাপুজী মহাবিদ্যালয়ৰ অধ্যক্ষৰ আছিলে, আচলতে আমি যিমান দূৰ গম পাইছোঁ এই বস্তুটোত আচলতে এটা তদন্ত হ'ব লাগে, এটা উচিত তদন্ত হ'ব লাগে, আৰু যিসকলে ইয়াত ইনভল্ভ হৈ আছে তেখেতসকলক উচিত শাস্তি প্ৰদান কৰিব লাগে। আমি আৰু যিসকলে আবেদনকাৰীয়ে এই অভিযোগটো আনিছে তেখেতসকলে ন্যায় পাব লাগে, এটা স্পষ্ট কথা, অন্যথা আমি ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। আৰু যি 24 তাৰিখে হয় এই কথাটো আমি পিছত শুনিছোঁ, কিন্তু এতিয়া এই বস্তুটো আচলতে বিভাগ কৰ্তৃপক্ষই গম পাব। কিন্তু আমি এটা কথা বিচাৰিম যে ইয়াত এটা তদন্ত কমিটি এখন হ'ব লাগে আৰু উচিত তদন্ত এটা হ'ব লাগে, বিচাৰ হ'ব লাগে আৰু আবেদনকাৰীসকলে ন্যায় পাব লাগে, স্পষ্ট কথা।
ইয়াত কিছমান লোকে বিভ্রান্তি করার একটা পরিকল্পনা করে আছে, কিন্তু আসলে এটা এখন মহাবিদ্যালয়ত এটা নিযুক্তি প্রক্রিয়াত এনেকুৱা ঘটনা দুর্ভাগ্যজনক, এই কলেজখনের কারণে হোক বা অঞ্চলটার কারণে হোক, ইয়ার একটা উচিত তদন্ত করে সকলকে ন্যায় প্রদান করবে বলে আমি আশ্বাস রাখিলো। Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.